নমস্কাৰ বন্ধুসকল, মই আছো এতিয়া ছুটি ভিডিঅ'টো বনাইছোঁ। বন্ধুসকল, আপোনালোকৰ যদি সৰুকৈ এখন গাহৰি ফাৰ্ম আছে বা ছাগলী ফাৰ্ম, যিকোনো ফাৰ্ম আপোনালোকে যদি ভিডিঅ'ৰ যোগেদি দেখুৱাব বিচাৰে বা শ্বেয়াৰ কৰিব বিচাৰে ফাৰ্মখনৰ বিষয়ে, তেনেহ'লে মোৰ এই ইউটিউব চেনেলটোত আপোনালোকে মোৰ ইউটিউব চেনেলৰ যোগেদি আপোনালোকে প্ৰচাৰ কৰিব পাৰিব বা দেখুৱাব পাৰিব ৰাইজক। তাৰ বাবে কি কৰিব লাগিব, আপোনালোকে মোৰ হোৱাটছএপ নাম্বাৰটোত আপোনালোকে ভিডিঅ'টো ভালকৈ বনাই আপোনালোকৰ ডিটেইলছবোৰ ভৰাই মোৰ হোৱাটছএপ নাম্বাৰটোলৈ চেণ্ড কৰিব। তাৰ বাবে মই হোৱাটছএপ নাম্বাৰটো আপোনালোকক মই মোৰ ডিছক্ৰিপশ্যনত দি দিম। আপোনালোকে চাই পেলাই মোৰ হোৱাটছএপ নাম্বাৰত আপোনালোকৰ ফাৰ্মৰ ভিডিঅ'বোৰ দিব পাৰিব। আৰু বন্ধুসকল, ফোন নকৰিব, ফোন যিহেতু ৰিচিভ কৰিবলৈ মোৰ যথেষ্ট সময় নাথাকে। আপোনালোকে কমেণ্টেই কৰিব, আৰু তথাপি বেছি যদি জৰুৰী কিছুমান কমেণ্টত মই পাওঁ, তেতিয়া মই ফোন কৰিবলৈ ক'ম বাৰু। সেয়াই আৰু হ'ব, ভিডিঅ'টো আজি ইমানেই। নমস্কাৰ।